নমস্কাৰ নমস্কাৰ খেতিয়ক বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ খেতিয়ক বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ মাজত আলোচনা কৰিম এতিয়াৰ দিনত কৰা উন্নত জাতুৰ হাইব্ৰীড জাতুৰ দেহৰ বীজৰ ওপৰত তো খেতিয়ক বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ নামধাৰী চিট কোম্পানীৰ ভেৰাইটি এন এছ চাৰিশ চাৰি কুকুম্বাৰ ছিট লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আহকচোন খেতিয়ক বন্ধু বান্ধৱসকল খেতিয়কসকল এতিয়াৰ দিনত আপোনালোকে বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি কৰিব তাৰ মাজতে এবিধ হৈছে টেহৰ খেতিও কৰিব তো খেতিয়ক বন্ধু বান্ধৱসকল আপুনি যদিহে বহলভাৱে টেহৰ খেতি কৰে হাইব্ৰীড জাতৰ টেহৰ খেতি কৰে তো আপোনালোকে বিছভাণ্ডাৰ দোকানত গৈ কিনে নামধাৰী চিট কোম্পানীৰ ভেৰাইটি এ এন এছ চাৰিশ চাৰি এইটো টেহৰ ছিট ক্ৰয় কৰিব এইটো হাইব্ৰীড চিড হয় খুব ভাল চিড হয় উন্নত মানৰ চিড হয় খেতিয়ক বন্ধু বান্ধৱসকল ইয়াৰ ফলবিলাক দীঘল হয় সেউজীয়া হয় আৰু ইয়াৰ গছৰ পৰা আপোনাৰ অধিক উৎপাদন লাভ কৰিব পাৰিব আৰু ইয়াৰ কোম্পানীও ভাল হয় খেতিয়ক বন্ধু বান্ধৱসকল নামধাৰী চিড ত' আমি নামধাৰী কোম্পানীৰ লেচেৰাৰ খেতি কৰোঁ জিকাৰ খেতি কৰোঁ আৰু ইয়াতো বিভিন্ন ধৰণৰ চিড আছে যিবিলাকৰ খেতি আমি কৰো ত' খেতিয়ক বন্ধু বান্ধৱসকল বিচপানাৰ দোকানত আপোনালোকে এতিয়াৰ দিনত কৰা বিভিন্ন কোম্পানীৰ ছিট লাভ কৰিব তো আপোনালোকে তাৰ মাজৰ পৰা সঠিক উন্নতমানৰ ছিট বাছনি কৰিব লাগিব যদিহে আমাৰ ছিটটো ভাল হয় তেতিয়াহে আমি সেই চিডৰ পৰা গজা উদ্ভিদজোপাৰ পৰা অধিক ফল অধিক উৎপাদন লাভ কৰিব পাৰিম তো প্ৰথমতে ফাৰ্ষ্ট কাম হৈছে আমাৰ উন্নতমানৰ ছিট আমি দোকানৰ পৰা ক্ৰয় কৰিব লাগিব আৰু তাত সাৰ পানী প্ৰয়োগ কৰি আমি গছজোপাক যোগান ধৰিব লাগিব তাৰ পিছতহে আমি গছজোপাৰ পৰা অধিক ফল অধিক উৎপাদন লাভ কৰিব পাৰিম খেতিয়ক বনমানুশাল এইটো হৈছে দহ গ্ৰামৰ পেকেট তো আপোনালোক লিখিবলৈ হৈছে এন এছ চাৰিশ চাৰি এয়ফোন হাইব্ৰীড ত' ইয়াত লিখা আছে চক এন এছ চাৰিশ চাৰি এয়াৰফোন হাইব্ৰিড ত' এইটো হাইব্ৰীড ছিড হয় কিন্তু খেতিয়ক বনোৱা হ'ল ইয়াত এয়াৰফোন বুলি লিখা নাই ইয়াত কেৱল লিখা আছে এ এন এছ চাৰিশ চাৰি ভেজিটেবল চিড ওপৰত লিখা আছে নামধাৰী ছিট আৰু কোনাত ইহঁতৰ কোম্পানীৰ এন এছ টিকাট লগো আছে তো হেতাক কাল আপোনৰ অসৰতে ঠকা 20 পান্ডৰ দোকানত আপোনালোকে এটিৰ জনত কৰা উন্নত মানৰ ফাল জাতৰ হাইбриড জাতৰ টেহৰ সিট ফেৰাটি অনুসৰি এইটো টেহৰ সিট লাভ কৰিব তো আপুনি যদি ভাবি আছে মই টেহৰ খেতি কৰিম উন্নত জাতৰ ফাল জাতৰ তো আপোনালোকে নামধাৰি সিট কোম্পানী টেহৰ খেতি এবাৰ কৰি চাব পাৰে যদি আপোনালোকে আগতে কৰা নাই অন্য বেলেগ কোম্পানী টেহৰ খেতি কৰি আছিল কিন্তু আপোনালোকে এবাৰ নামধাৰি সিট কোম্পানীৰ ফেৰাটি অনুসৰি ভেৰাইটি এন এছ চাৰিশ চাৰি এইটো জাতৰ তেওঁহৰ খেতি কৰি চাওক ইয়াৰ ৰিজাল্ট ভাল নাই বৈ আপোনালোকে নিজে জানিব পাৰিব যদিহে আপুনি ইয়াৰ গছৰ পৰা অধিক উৎপাদন অধিক ফল লাভ কৰে তেতিয়াহ'লে আপুনি আকৌ আন দহজন খেতিয়কক এইটো তেওঁহৰ খেতি কৰিবলৈ আপুনি গাইড কৰিব ভাইটি বন্ধু বান্ধৱসকল পেকেটটো এনেকুৱা ধৰণৰ দহ গ্ৰামৰ পেকেট তো প্ৰায় তিনিশটামান ছিট ভিতৰত আপোনালোকে লাভ কৰিব তো যদি আপনার কমক খেতে করে তো বিশ পনের গিয়ে কিনে ইয়ার পেকেট কাটি কমকে সিট ক্রয় করব যদি আপনি বহলভাবে বিজনেস ভিত্তিক খেতে করে তো আপনাদের টেন গ্রামের পেকট দশ পেকেট পেকটে ক্রয় করবেন তো আশা করি খেতক বন্ধু বান্ধব আজির এই ভিডিওটি চাই আপনাদের ভাল পাব তো ভাল লাইক করব শেয়ার করব কমেন্ট লগতে চেনেলটো সাবস্ক্রাইব করব তো ধন্যবাদ জয় হম